Hello guys, morning chimpora aru mor channel dilo kolike swagatam janaisu aru aji moi Dibrugarh cancer hospital kono bhitora poribekhto dekhuam bolok phale jadab to ami ahi gosu ei phale cancer hospital kono lake ki moja poribe mane mojar ek hospital dam dam bahiror jaga ni chale ek bahiror mane hospital nisina for upgrade hospital ami bhitot goi aru kiba kibi dekhibole pam to apnaloge sai sai thakok mola এফালে হইছে কাউন্টার এফালে কাউন্টার এফালে ধুনিয়াকে বহিবলে জায়গা দিছে আর হেই ফালে আছে তো ফার্মেসি হাই তো সাইডে বলা ছায় হংগে মজা এফালে ফার্মেসি আর ইয়া ধুনিয়াকে বহিবলে জায়গা দি দিছে পুরা মজাকে 18 ডিগ্রি পুরা ক্লিন হই আছে পুরা ক্লিন আর এফালে ফার্মেসি খন বলা এসি পুরা অন হইছে মজা 18 ডিগ্রি এফালে পুরা ফার্মেসি তাৰপিছত এইটো কি হয় ইয়াতে হ'ব ৰিচিপশ্যন মেইন মানে ইয়াতে হ'ব ৰিচিপশ্যনখন এইটোৱে হৈছে ৰিচিপশ্যন হ'ব ইয়াত একদম ধুনীয়াকৈ লিখা আছে আসাম কেঞ্চাৰ কেয়াৰ ফাউণ্ডেশ্যন মজা এইফালে ছ'চিয়েল ৱৰ্কাৰ ইঞ্চুৰেঞ্চ বীমা ইঞ্চুৰেঞ্চ চব ইয়াতে হৈ যাব চব ইয়াতে হৈ যাব নাম পুরা টাইলস পুরা চিকচিকা হয়ে আছে মজা কি অলপ দিনের পিছন পুরা লেতরা হয়ে যাবে আর ইয়াতে আমি অকমান চাই লো এয়া আমি মজা লাগিছে আর ইয়াত মজা লাগিছে না পুরা আর এইফালে কি আছে অকমান দেখাইছো নিদিব স্যার ৱাশ্ৰুম এইফালে আছে ৱাশ্ৰুম ৰিচিপশ্যন এনেকৈ আহি চাইডলৈ আহি পানে এইটোৱে হৈছে ৱাশ্ৰুম মজা এইফালে এইফালে লিফ্ট আছে এইটো চাইডে এইফালে পৰা লিফ্ট আছে ইয়াৰ মানুহবোৰে বহি আছে ধুনীয়াকৈ বঢ়িয়া দোকানো আছে বা এইফালে আছে উপহাৰৰ দোকান গিফ্ট শ্বপ মজা মজা বঢ়িয়া ফ্ৰী কমাণ্ড ৰুম এইফালে তো এতিয়া আমি ধুনীয়াকৈ ওলাই যাওঁ ইয়াৰ পৰা ভিতর পরিবেশটা মজা আছে না উপর আমার যাবলে নিয়ে আমি ইয়াতে আহিলো আর উপর আমি বেশিকে নগলো তারপর এখানে মজা এখন পুরা ধুনিয়া পরিবেশ আর এইফালে ধুনিয়াকে একদম ফুল চুল ইয়াতে রুই দিয়া আছে মজাকে ডিব্রুগড় ক্যান্সার সেন্টার এবার প্রথম আছে রিসেপশন এমার্জেন্সি রেজিস্ট্রেশন লাইন ফার্মেসি ওপিডি ফার্স্ট ওপিডি ফার্স্ট ফ্লোর ওকে বঢ়িয়া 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 ধুনীয়াকৈ ইয়াৰ হৈছে পাৰ্কিং পাৰ্কিং ফ্লৰ মজাকৈ চাওক একদম ইমান বহুত ডাঙৰ পাৰ্কিং এৰিয়াটো চাওক কি ধুনীয়া আৰু ইমান ধুনীয়াকৈ ইয়াতে গছপুলি এনেকৈ ৰুই দিছে মাইক গড মতে ওপৰে চালে মাথাটোৱে ঘূৰাই যায় ইমান ওখ চাওক বাপৰে যাওঁ ব'লা এতিয়া এইটো কিবা বনাই আছে গভৰ্ণমেণ্ট অফ আসাম ডিব্ৰুগড় কেঞ্চাৰ ট্ৰিটমেণ্ট চেণ্টাৰ ডেডিকেটেড বাই দ্য নেশ্যন অফ শ্ৰী নৰেন্দ্ৰ মোদী এখেতকতো চবে চিনি পায় আৰু আৰু এইজন হৈছে মেইন মানুহ এইজন ৰতন নাৱাল টাটা আৰু গাইজ মই আপোনালোকৰ মাজলৈ হস্পিটেলখনৰ আটিগুৰি কৰি ধুনীয়াকৈ মই আপোনালোকলৈ ভিডিঅ' আগবঢ়াই দিম আৰু আপোনালোকে লাগেনে নালাগে কমেণ্ট বক্স কৰি জনাব আৰু যিহেতু আজি মই প্লান কৰা নাছিলোঁ ভিডিঅ' কৰিম বুলি ঘপককৈ আহিলোঁ আৰু জাষ্ট এনেই অকণমান বাহিৰৰ আৰু ভিতৰৰ পৰিৱেশ অকণমান দেখুৱাবলৈ চেষ্টা কৰিলোঁ তো সেই আৰু আপোনালোকক লাগেনে নালাগে ভিডিঅ'টো কমেণ্ট কৰি জনাব তো হে আৰু আপোনালোকক দেখুৱালো অকল মানে থুলমূলকৈ দেখুৱাই দিলোঁ আৰু নমস্কাৰ মই যাদৱ শৰ্মা মোৰ লগত কেমেৰা পাৰ্চন ৰিঞ্জিনতে আজি আপোনালোকক লাইভ আমি দেখাম কেঞ্চাৰ হস্পিটেল আমি লাইভ দেখুৱালোৱে আৰু দেখুৱালোঁ আৰু আপোনালোকে চালে যিহেতু গম পালে তো এতিয়া ইয়াত মানে কি হ'ল নতুনকৈ এমপ্লয় মোৰ সোমাইছে তো এতিয়া ফাৰ্ষ্ট বেচটো স্টার্টিং হয়েছে টেনৰ পৰা অপেনিং হৈছে বাট 27ৰ পৰা কাম ষ্টাৰ্ট হোৱা নাই নৰ্মেলি তোমাৰ মোৰ মতে 29ৰ পৰা কাম ষ্টাৰ্ট হৈছে তো এতিয়াও ফিনিচিং হোৱা নাই মেডিকেলখন বহুত কাম বাকী আছে মানে বহুত জল্দা জল্দি হ'ল এতিয়া মানে পিএম ছাৰো আহিলে সো পিএম ছাৰ অহাৰ কাৰণে মানে বহুত ভিৰ হ'ল কামখিনি ফিনিচিং এতিয়া তাতে পিএম ছাৰৰ লগত লাগি থাকোঁতে ডেকৰেশ্যনৰ কামতে ইমানে ক্ষতি হ'ল যে এইটো ফিনিচিং দিবলৈ কামখিনি হেৰি নহ'ল তো পেইণ্টিঙৰ কাম হ'ল যেনিবা এতিয়া চি এম ছাৰ অহাৰ কাৰণে ইয়াত ডেকৰেশ্যন হ'ল আমাৰ কালচাৰবোৰ
আৰ্টৰ থ্ৰু দি মানে সিহঁতক দেখালে, যেনেকে আমাৰ বিহু বিহু যেনেকে আমাৰ সকলোবোৰ ইয়াৰ আমাৰ অসমত যিমানখিনি কালচাৰ আছে সৰুবোৰকে আমি মানে আৰ্ট হিচাপে এটা আৰ্ট 1.3 কিলোমিটাৰ সামথিং ইমান কৰাইছিলোঁ মই আপোনালোকক দেখুৱাইছিলোঁ আগৰটো ভিডিঅ'ত ধুনীয়াকে আৰম্ভণি হৈছিলে যিহেতু ইয়াত প্ৰথমটো কাম আৰম্ভণি হৈছিলে তেতিয়াৰ পৰা আমি এই বিল্ডিংবোৰসমূহ দেখি আহিছোঁ কাৰণ কেনেকৈ সেইবোৰ যোনটো কোম্পানীৰ আণ্ডাৰত কামটো হৈছে কনষ্ট্ৰাকশ্যন কোম্পানীবোৰ ডাঙৰ ডাঙৰ বৃহত্তম কনষ্ট্ৰাকশ্যন কোম্পানী হয় ন ইয়াত তোমাৰ যোনে ইঞ্জিনিয়াৰ জে ই যিমান জে ই পাছ কৰাবোৰ সকলোবোৰ ইঞ্জিনিয়াৰবোৰ ইয়াতে তোমালোকৰ সিহঁতৰ হাত এখন অফিচ সকলোবোৰ ক'ব গ'লে এইটোৱে হয় আমাৰ আজি যিহেতু মই শুনামতে এইটো 3 বছৰ টাৰ্গেট আছিলে চ' কামটো কমপ্লিট কৰা একচুৱেলি 3 বছৰ নহয় এইটো 22 মাহতে কমপ্লিট কৰি দিলে তো সেইবোৰ ডাঙৰ ডাঙৰ কোম্পানীবোৰক মানে তোমাৰ কি ক'বা আৰু আমি আজি এটা ঘৰ বনাবলৈ আমাৰ 5 বছৰ লাগিলে বাট ইহঁতে ডাঙৰ ডাঙৰ অট্টালিকা বনাবলৈ সিহঁতক 5 বছৰ নালাগে বিকজ 22 মাহত আপুনি জানে কংকনত এইবোৰ এতিয়া 22 মাহ লাগিছিলে মানে 12 মাহ 16 মাহত এইটো কাম খতম কৰি দিব লাগিছিলে ফিনিচিং দিব লাগিছিলে বাট অলপ শ্ল' প্ৰচেছ ইয়াত বিহু লাগে কাৰোবাৰ ঈদ লাগে কাৰোবাৰ দিৱালী লাগে কাৰোবাৰ হোলি লাগে সকলোবোৰ সকলোবোৰ সময়ত সেইবোৰ বাহিৰৰ নিচিনা নহয় ঠিক কথা সেইটোৱে আৰু তো সেইটো কাৰণে আৰু আমাৰ এটা কি সুবিধা হৈছে যিহেতু আৰ্থিক অৱস্থাটো অলপ ভাল হ'ব যিহেতু আশে পাশে গাঁওবোৰ সকলো সুবিধা পাব এখন কেঞ্চাৰ হস্পিটেলত মিনিমাম তোমাৰ ষ্টাফ ক'ব গ'লে 1500টা মানে এতিয়া মই কথা এটা কওঁ এতিয়া মানে কিছুমানে এতিয়া আমাৰ ইয়াতে কেঞ্চাৰৰ কিছুমান ৰোগী তেওঁলোকৰ কিছুমান অসুবিধাৰ বাবে তেওঁলোকে বাহিৰত যাবলৈ নোৱাৰে তেনেকৈ তেওঁলোকে বহুত প্ৰব্লেমত ফেচ কৰিবলগীয়া হয় এতিয়া যিহেতু আমাৰ ইয়াতে আছে তো আহক মানে কাৰোবাৰ যদি এনেকুৱা ৰোগী থাকে তো ইয়াতে দেখুৱাব পাৰিব এইটো বহুত ধুনীয়া সুবিধা এটা আমি মানে এতিয়া বেক চাইডে দি আহিছোঁ তো সেইটো কাৰণে অৰ্থৰ ফ্ৰণ্টতে আছে আপোনাৰ প্লাষ্টিক চাৰ্জাৰী ডিপাৰ্টমেণ্ট তো প্লাষ্টিক চাৰ্জাৰী যোনটো আপোনাৰ বাৰ্ণ পেচেণ্ট পেচেণ্টবোৰ হোৱা যোনবোৰ জ্বলি পুৰি যায় তো সেইবোৰ পেচেণ্টক কাট হয় আৰু আমি এইটো ৰুটত গৈ থাকোঁতে আমাৰ বহুতখিনি মেডিকেল পাম মানে আমি এতিয়া বৰ্তমান আমি মেডিকেল কেম্পাছটোৰ ভিতৰতে আমি মাজৰ ৰাস্তাটো গৈছোঁ আমি মাজৰ ৰাস্তাটো যোনটো গৈছোঁ সকলোবোৰ মেডিকেল চাইডে চাইডে ইয়াত তোমাৰ হোষ্টেল আছে ইয়াত ছাত্ৰী নিবাসৰ হোষ্টেল আছে এইফালে হৈছে ডিপাৰ্টমেণ্ট অফ চাইক্ৰেটিক এইটো এইটো হৈছে চাইকেটিক ডিপাৰ্টমেণ্ট তাৰপিছত এইটো এটা হোষ্টেল হয় এইটো হোষ্টেল এইখিনি এইটো হোষ্টেল বনাই আছে মোৰ জনামতে এইটো এটা হোষ্টেল হয় কিমানখিনি পাৰো মই দেখুৱাই দিছোঁ অকণমান অকণমান আসাম মেডিকেল কলেজৰ গোটেইখিনি দেখুৱাব এতিয়া সময় নাই আহিম সময় নাই ভালকে ডিপাৰ্টমেণ্টৰ প্ৰত্যেক বস্তুৰ ওপৰত আমি বস্তুটো মিনি ব্লক বুলি নকওঁ সকলো ডিপাৰ্টমেণ্টৰ ইয়াত গ'লো ইয়াৰ পিছত ইয়াত এইটো দেখুৱাম এদিন দেই আপোনালোকে কমেণ্ট কৰি জনাব লাগিবনে নালাগে তো আপোনালোকে কমেণ্ট কৰিব তো আপোনালোকক সহায় সহযোগিতা পালে আমিও আগবাঢ়িম যিহেতু তো আপোনালোকে ছাপোৰ্ট কৰিবলৈ আমি উৎসাহ পাম তো সেই উৎসাহত হয়তো আমি এইটোহে কৰিছোঁ এতিয়া জাষ্ট নৰ্মেলি এনে মিনি ব্লগ এটা বনাইছোঁ মানে আহিলো যেতিয়া মানে অকণমান মানে আমাৰ হস্পিটেলখন মানে কেঞ্চাৰ হস্পিটেলখন দেখুৱাই দিছোঁ ভিতৰত সেইদিনাখন বাহিৰৰখিনি অকণমান দেখুৱালে ভিতৰতো যাব নহ'ল সেইটো কাৰণে আজি মই ভিতৰলৈ অকণমান ফাৰ্ষ্ট ফ্ল'ৰটো অকণমান দেখুৱাই দিলোঁ আমি সকলোবোৰ মেমৰিবোৰ ফটোৰ যোগেদি আমি কেপচাৰ কৰি থ'ব পাৰোঁ সঁচাকৈ এইবোৰ দৃশ্যবোৰ আমি আপোনাৰ ভিডিঅ' থ্ৰুদি আপোনালোকক দেখাব আপোনালোকে ঘৰত বহি কিনে আপুনি এইটো ভিডিঅ' চাব পাৰিব ঘৰত বহি এটা কাম কৰিব যে আপোনালোকে মৰম চেনেলে আমাৰ উৎসাহ এটা দিব যে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব তো যিহেতু মই ব্লগ
বনাবলৈ মই আৰম্ভ কৰিম যিটো ৰিমজিম বৰা তাই এজনী ব্লগাৰ হয় তো আজি ভালেমান দিন ধৰি ব্লগ বনাই আছে তো আপোনালোকৰ মৰম চেনে দিব তাইক আৰু এইফালে খানা এইটো আমাৰ পেডিটিভ ৱাৰ্ড হয় আমাৰ চিলড্ৰেন ৱাৰ্ডৰে মানে তোমাৰ আইচিউ চাইচিউ চব ইয়াতে আছে তেওঁলোকে এতিয়া খানা দি আছে এইদৰে মেডিকেলত খানাও দিছে আজি হয়তো মাংস চাংস দিছে আজি চানডে হয় নেকি আজি মনডে হয় মানে মাংস নিদিব পাৰে নিৰামিষ দিব মৰ্ণিং দিয়ে তোমাৰ ব্ৰেড দিয়ে গাখীৰ দিয়ে গাখীৰৰ লগত কণী দিয়ে কণী এটা দিয়ে আৰু ইয়াত বহুত বহুত ষ্টুডেণ্ট যেনেকৈ দেখিব পাৰিছে আধা দিয়ে আমাৰ ষ্টুডেণ্ট হয় আমাৰ ৰিফাইনেৰী গৈ থকা ষ্টুডেণ্ট হয় এ এন এম জি এন এম তোমাৰ অইল ইণ্ডিয়া তাৰপিছত ডিগবৈ ৰিফাইনেৰী সকলোবোৰ জেগাৰ পৰা অহা ষ্টুডেণ্টবোৰ আছে আমাৰ নিচিনা ব্যক্তিয়ে অকল নহয় একমাত্ৰ সকলোবোৰ ডক্টৰ প্ৰফেচাৰ আদি ইত্যাদি লৈ সকলোৱে ইয়াত কফি খাবলৈ আহে ইয়াত কফি খায় আৰু পেটিছ দোকানটোত আৰু এইটোৱে হৈছে চিলড্ৰেন ৱাৰ্ড উত্তৰ ওচৰৰ ওচৰৰ তলৰ ল'ৰাখিনি সকলোবোৰকে ইয়াত চোৱা হয় আৰু দেখুৱাইছোঁ আপোনালোকক এইফালে আছে পষ্ট মৰ্টেমটো এইটো চাইডে এতিয়া মই এইফালে যাওঁ আৰু এইটো এটা ডাঙৰ ফ্ৰণ্টত ডাঙৰ এটা বিল্ডিং বনি আছে ডাঞ্জীৱনী ড্ৰাগছ চেণ্টাৰখন ফাৰ্মেচি আছে এইখিনিতে সেইটো ড্ৰাগছ নহয় আকৌ বেয়া বস্তু নহয় আপোনালোকে গম পাইছে এয়াই হৈছে ব্লাড ব্লাড বেংক বঢ়িয়া আৰু আগতে আছে আসাম মেডিকেল কলেজ হস্পিটেল আৰু অকণমান আগত আমি গ'লে পামগৈ গাইনী ৱাৰ্ডটো দেখুৱাই গৈ আছোঁ থুলমূলকৈ সিফালেকে নেযাওঁ সিফালে বেলেগ এদিন যাম আৰু হয়নে আজি অকণমান এইখিনিকে থুলমূলকৈ দেখুৱাই দিছোঁ সিফালে বেলেগ এদিন ধুনীয়াকৈ আহিম ধুনীয়াকৈ আপোনালোকে গোটেই মানে মেডিকেলৰ কেম্পাছটো গোটেইখিনি দেখুৱাম আপোনালোকক ধুনীয়াকৈ আৰু এতিয়া আমি যাওঁ ভিতৰলৈ তুমিতো নোযোৱা নাযাওঁ আৰু ঠিক আছে ইয়াতে তোমাক বাই বাই দি দিছোঁ তো মোৰ এতিয়া মোৰ কাম এটাৰ কাৰণে মই যাব লাগিব মোৰ ইয়াত কাম এটাৰ কাৰণে আহিছোঁ আপোনালোকে এই টাই ভাগৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বাট মই চেনেল খোলা নাই মই চেনেল খোলাৰ পিছত লিংকটো দিম আপোনালোকক তো চাই মেলি হয়তো ইন ফিউচাৰ কেইদিনমানৰ পিছত ছাপৰ্ট কৰিব আৰু মোৰ চেনেল পাব তো গাইজ আজি বাই বাই কেনেকুৱা পালে ভিডিঅ'টো জনাব বাই আৰু এয়াই হৈছে গাইনীৰ হস্পিটেলটো